Hello everyone, welcome to Adda 24/7 Northeast. So আজি আৰু এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' মই আপোনাৰ তাতে লৈ আনিছো that is regarding APSC Mains examination ঠিক আছে so mainly কি হৈ আছে এতিয়া আমাৰ তাতে টাইম বহুত কম আছে so বহুত এনেকুৱাকে ষ্টুডেন্টস আছে যোনে এইবাৰ APSC Mains লিখিব so সিহঁতৰ তাতে এটা ডাউট আছে যে মই কেনেকুৱাকে এই যে সিলেবাসটো আছে গোটেইটো কেনেকৈ কমপ্লিট কৰিম বা মই এতিয়া কি পঢ়িব লাগিব এক্সাম ৰিলেটেড বিকজ টাইম কম আছে পঢ়িব বহুত আছে ওকে সো কাবাৰ জবস আছে ঠিক আছে জবস আৰু ধৰি লোৱা পঢ়া একেলগে কৰি আছে সো ইট বিকামস ভেৰি ডিফিকাল্ট সো এতিয়া কি পঢ়িলে মই উত্তীৰ্ণ হ'ম বা কি পঢ়িলে মোৰ কাৰণে ভাল হ'ব এক্সামটো ভালকে দিব পাৰিম সো এইবিলাক কোৱেশ্চনস হৈ থাকে মানে আহি থাকে সো উইথ ৰিলেটেড টু দ্যাট মই এই বস্তুটো আনিছো এই ভিডিঅ'টো আনিলো নাও কিছুমান বস্তু মই আপোনালোকক ক'ব বিচাৰো চাওক এতিয়া মানে অলৰেডি ইট ইজ গোইং টু আৰু ধৰি লওক 1.5 মাহ মান আছে ওকে 1.5 মাহও নাই চাগে অলৰাইট সো আপোনাৰ এমাহ আপুনি ধৰি লওক আপুনি প্ৰিপাৰেচন কৰিব অলপ দিন আপোনাক ফাইনেল ৰিভিজনৰ কাৰণে ৰাখিব লাগিব নহয় জানো নাও এতিয়া এই যে সময়টো আছে 1.5 মাহটো যে আছে ঠিক আছে এই 1.5 মাহৰ ভিতৰত আপুনি কি কৰিব পাৰিব ইয়াতে আপুনি সবৰ আগতে আপুনি যি পঢ়ি আহিছে এতিয়াৰলৈকে মানে আপোনাৰ প্ৰিপাৰেচনৰ ষ্টাৰ্টিঙৰ পৰা এতিয়ালৈকে যি পঢ়ি আহিছে সেইবিলাক আপুনি ৰিভাইজ কৰিব লাগিব কিন্তু নাও ৰিভিজন এনেকুৱা নহয় যে মই এদিন পঢ়িলো ঠিক আছে মই এদিন পঢ়ি কেনে মই কি কৰিলো আৰু নেক্সট দিন মই পঢ়া নাই ঠিক আছে বা এৰি দিলো পঢ়াটো ঠিক আছে ভাবি ললো যে মই ৰিভিজন কৰিব লাগিব তেনেকুৱা কি হ'ব তেনেকুৱা কৰিলে কিন্তু আপোনাৰ মনত নাথাকিব ঠিক আছে সো ৰিভিজন ইজ ভেৰি ইম্পৰ্টেন্ট আপোনাক পিৰিয়ডিক ৰিভিজন কৰিব লাগিব এটা টপিক সে সাপোজ আজি কৰিলে ঠিক আছে এসপ্তাহ পাছত আৰু এটা সেই টপিকটো আকৌ লওক আৰু এবাৰ ৰিভিজন কৰক সো তেনেকুৱাকে আপুনি এটলিষ্ট 4-5 বাৰ মান ৰিভিজন কৰক বিফোৰ দা এক্সামিনেশ্যন ঠিক আছে এইটো আপুনি কৰিলে ইয়াত আপোনাৰ কি হ'ব আপোনাৰ এটা মাইণ্ডত ফ্লো চাৰ্ট হৈ যাব অলৰাইট প্ৰিপেয়াৰ হৈ যাব অলৰাইট টপিকটোৰ আপোনাৰ গ্ৰিপ আহি যাব কথাটো বুজি পাইছে সো যেতিয়া আপুনি 4 বাৰ 5 বাৰ মান কৰিব ধৰি লওক তেতিয়া অবভিয়াছলি আপোনাৰ মাইণ্ডত কিছু বস্তুটো সোমায়ে যাব এই টপিক ৰিলেটেড বস্তু সেই টপিক কেইটা যেতিয়া আহিব ওকে এক্সামিনেশ্যন আপুনি কিবা না কিবা লিখিব পাৰিব আৰু ভালকে প্ৰেজেন্ট কৰিব পাৰিব ওকে এইটো এতিয়া হিষ্ট্ৰীয়ে হওক এইটো এতিয়া পলিটিয়ে হওক অলৰাইট অল দিস আপুনি কৰিব পাৰিব প্লিজ ৰিভাইজ হোৱাট ইউ হেভ অলৰেডি ষ্টাডিড ঠিক আছে নাও ৰিভিজনটো এনেকুৱা নকৰিব যে আপুনি ইচ এণ্ড এভৰি লাইন মানে পঢ়ি আছে সে সাপোজ এটা বুক ল'লে লক্ষ্মীকান্ত ল'লে বা বেলেগ কিবা আপুনি যদি বুক পঢ়ি আছে আপুনি ইচ এণ্ড এভৰি লাইন পঢ়ি আছে বিকজ দ্যাট ইজ নট গোইং টু ৱৰ্ক ঠিক আছে আপোনাক স্মাৰ্ট ষ্টাডি কৰিব লাগিব স্মাৰ্ট ষ্টাডি মানে কি আপুনি যিবিলাক প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ্ছ আছে ওকে সেইকেইটা আপুনি চাওক সেইকেইটা চালে সে সাপোজ APSC আৰু UPSC ওকে প্ৰিভিয়াছ 10 ইয়াৰ্ছ কুৱেশ্যন পেপাৰ ঠিক আছে 10 ইয়াৰ্ছ কুৱেশ্যন পেপাৰ আপুনি চালে ভালকে সেই এনালাইচিছ কৰক যে কোন আপোনাৰ টপিকছৰ পৰা কুৱেশ্যনছ কেইটা আহে আৰু কোন টপিকছ কেইটা ইম্পৰ্টেণ্ট নহয় ঠিক আছে বিকজ সেইটো বহুত দৰকাৰী হয় আমি সব বস্তুটো এতিয়া পঢ়িব নোৱাৰো আৰু সব বস্তু মনত ৰাখিব নোৱাৰো আপুনি যদি ভালকে আপোনাৰ গ্ৰিপ নাই আপুনি পঢ়িও আপুনি সেইবিলাক মনত ৰাখিব নোৱাৰে so the best practice is take the previous year papers তাৰ পৰা আপুনি টপিকছ ওয়াইজ আপুনি কোৱেশ্চনছ কেইটা চাওক যে কোন টপিকছত কি কোৱেশ্চনছ আহিছে সাপোজ পলিটিৰ পৰা কোন কেইটা কোৱেশ্চনছ আহিছে সাপোজ কনষ্টিটিউচনৰ পৰা ফিচাৰ্ছৰ ওপৰত টপিক আহে ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত টপিক আহে পাৰ্লিয়ামেণ্টৰ ওপৰত টপিক আহে ইলেক্টৰেল ৰিফৰ্মছৰ ওপৰত টপিক আহে চ' অল দিছ থিংছ আৰ দেয়াৰ নহয় জানো হিষ্ট্ৰীৰ পৰা আপুনি চাওক যে হিষ্ট্ৰীৰ পৰা ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগলৰ ওপৰত কুৱেশ্চনছ আহে ঠিক আছে কজেছৰ ওপৰত কুৱেশ্চন আহে এটা ছিগনিফিকেন্সৰ ওপৰত কুৱেশ্চনছ আহে ঠিক আছে বা মুভমেণ্টৰ ওপৰত কুৱেশ্চন আহে বা ধৰি লওক চিপাই মিটিংৰ ওপৰত কুৱেশ্চন আহিলে বা আপোনাৰ এনচিয়েণ্ট ইণ্ডিয়াৰ পৰা কুৱেশ্চন আহিলে ঠিক আছে গুপ্তা এডমিনিষ্ট্ৰেশ্যনৰ ওপৰত বা গুপ্তা পিৰিয়ড গল্ডেন পিৰিয়ড এইবিলাকৰ ওপৰত কুৱেশ্চনছ আহে চ' অল দিছ ইউ নিড টু চি যে কোন কেইটা ইম্পৰ্টেণ্ট হয় টপিকছ কেইটা ইম্পৰ্টেণ্ট হয় আৰু সেই টপিকছ কেইটা আপোনালোকে কি কৰিব সেই টপিকছ কেইটা আপুনি বাৰে ৰিভিজন কৰক ওকে চ' ফাইণ্ড আউট দ্য ইম্পৰ্টেণ্ট টপিকছ ওকে এইটো হ'ব আপোনাৰ নেক্সট কাম তাৰ পাছত আপুনি কি কৰিব আপুনি ডেইলি আনসাৰ ৰাইটিং প্ৰেক্টিছ কৰক ওকে অলপ সময় হলেও আপুনি কৰক আপুনি টাইম উলাই কেনে আপুনি আনসাৰ ৰাইটিং প্ৰেক্টিছ কৰক ঠিক আছে আপুনি যদি ইটো নকৰে তেতিয়া হলে কি হ'ব ইয়াৰ বহুত ডাঙৰ এটা ডিমেৰিট আছে ডিমেৰিটটো হ'ল আপুনি যেতিয়া এক্সামিনেশ্যন চেণ্টাৰত যাব তেতিয়া আপোনাৰ হাতত স্পীড নাথাকিব লিখিবৰ কাৰণে প্লাছ আপুনি জাম্বাৰ্ড হৈ যাব পাজলড হৈ যাব যে মই কোনটো আগত লিখিম কোনটো পাছত লিখিম মানে এটা ষ্ট্ৰাকচাৰ নাথাকিব কিন্তু আনসাৰৰ যেতিয়া আপুনি ডেইলি আনসাৰ ৰাইটিং কৰি থাকিব আপোনাৰ স্পীডো আহিব ঠিক আছে প্লাছ আপুনি এটা ষ্ট্ৰাকচাৰ ৱেত মানে আনিব পাৰিব আনসাৰটো ঠিক আছে এটা ধৰি লওক প্ৰপাৰ এটা 2 লাইনৰ হলেও এটা ইন্ট্ৰোডাকশন তাৰপাছত বডি আৰু তাৰপাছত এটা কনক্লুজন দি কেনে আপুনি কৰিব পাৰিব আৰু দিস ইজ ভেৰি ইজি এইটো আপুনি যেতিয়া কৰি থাকিব ডেইলি তেতিয়াই হ'ব কিন্তু এনে যদি এডিং জাস্ট কৰি কেনে যায় তেতিয়া হলে নহব সো ডেইলি আনসাৰ ৰাইটিং প্ৰেক্টিস ইজ ভেৰি ইম্পৰ্টেন্ট তাৰপাছত কাৰেন্ট এফেয়াৰ্স আপুনি চাব লাগিব ঠিক আছে কাৰেন্ট এফেয়াৰ্সটো আপুনি কি হয় আপুনি চাওক প্ৰিলিমছৰ কাৰণে আপুনি অলৰেডি কাৰেন্ট এফেয়াৰ্স চাইছিলে
সো সেইকেইটা কাৰেণ্ট এফেয়াৰ্ছ আপুনি পঢ়ক ঠিক আছে এই বৰ্তমান আপুনি ফেব্ৰুৱাৰী মাৰ্চলৈকে কাৰেণ্ট এফেয়াৰ্ছ কেইটা চাওক ঠিক আছে নাও এই কাৰেণ্ট এফেয়াৰ্ছটো আপুনি যে চাব এইটো ফেক্চুৱেল খালি হ'ব নালাগে এইটো অলপ এনালিটিকেল হ'ব কেনেকুৱাকে ধৰি লওক কাৰেণ্ট এফেয়াৰ্ছত কিবা নিউজত আছে আহিছে অলৰাইট সে সাপোজ ইলেকশ্যন নিউজত আহিছে সো আপুনি ইলেকশ্যন ৰিলেটেড বস্তু কেইটা আপুনি পঢ়িব লাগিব যেনেকুৱাকে ইলেক্ট্ৰল ৰিফৰ্মছ যেনেকুৱা কোনকেইটা পলিটিকেল পাৰ্টিজ কেইটা হাউ আৰ দে ৰিকগনাইজ ঠিক আছে সো তাৰ পাছত ইলেকশ্যন কমিশ্যন কেনেকুৱাকে আহিছে কি ড্ৰবেক্স আছে আমি কেনেকুৱাকে ঠিক কৰিব পাৰিম সো আই এম জাষ্ট গিভিং এন এক্সাম্পল যদি ধৰি লওক কোনোবা এমপি যদি ধৰি লওক ইয়ে হৈছে আজি দিনত উলিয়াই দিছে বা ৰিমুভ কৰি দিছে কেনেকুৱাকে উলিয়াইছে হোৱাট ইজ দ্য প্ৰচিডিয়াৰ টু ৰিমুভ ইট ঠিক আছে সো এনেকুৱাকে বস্তুকেইটা এতিয়া যদি এনভাইৰনমেণ্ট ৰিলেটেড কিবা আহে ওকে যেনেকুৱাকে G20 সামিট হওক বা ধৰি লওক বেলেগ কিবা সামিটছ হওক ইণ্টাৰনেশ্যনেল যিবিলাক সামিটছ কেইটা আছে সেইবিলাক আহে এনভাইৰনমেণ্টেড ৰিলেটেড সামিটছ কিছুমান হয় আছে সেইকেইটা যদি আহে সো সেইকেইটা ৰিলেটেড আপুনি কুৱেশ্যনছ কেইটা আপুনি বুজিব লাগিব যে কি আহিব পাৰে সো আমাৰ কাৰণে কি হ'ব যেনেকুৱা অসম ৰিলেটেড ঠিক আছে অসম ৰিলেটেড কি হ'ব পাৰে অসম ৰিলেটেড আমি চাওঁ যে আমাৰ এই যে ফ্লাড কণ্ডিশ্যনছ ঠিক আছে আমাৰ যিবিলাক প্ৰব্লেমছ হৈ আছে চিটিছত কি হয় ফ্লাড হয় ৰেইনি ছিজনত বহুত ফ্লাডছ হৈ যায় সো ফ্লাড কণ্ডিশ্যনছৰ ওপৰত আহিব পাৰে ঠিক আছে ৰেইনছৰ ওপৰত আহিব পাৰে ঠিক আছে ভেজিটেশ্যনৰ ওপৰত আহিব পাৰে নহয় জানো সো এইবিলাক বস্তু আপুনি ৰিকগনাইজ কৰিব লাগিব আৰু এইবিলাক বস্তুৰ কাৰণে আপুনি অলপ এক পেজ সৰু সৰু আপুনি লিখিব লাগিব আনচাৰ্ছ আপুনি প্ৰিপেয়াৰ কৰি থৈ দিয়ক নাও এই যে আনচাৰ্ছ কেইটাক আপুনি প্ৰিপেয়াৰ কৰিব ইয়াতে আপুনি ৰেলিভেণ্ট ডেটাছ ঠিক আছে ৰেলিভেণ্ট ডেটাছ আপুনি দিব ঠিক আছে গভৰ্ণমেণ্ট ডেটাছ যেনেকুৱাকে দিলে ঠিক আছে যিকোনো ডেটাছ হ'ব পাৰে সেইটো সে সাপোজ লিটাৰেচিৰ ওপৰত কিবা কুৱেশ্যনছ আহিলে ঠিক আছে আপুনি লিটাৰেচিৰ ওপৰত যিবিলাক ডেটাছ আছে সেইবিলাক আপুনি দিয়ক বিকজ ইট উইল হেল্প টু এনহান্স দ্য আনচাৰ যেতিয়া আনচাৰটো আৰু ভাল হ'ব আপুনি মাৰ্কছো কিন্তু ভাল পাব এইটো কথাটো মনত ৰাখিব ঠিক আছে তাৰ পাছত আপুনি কি কৰিব আপুনি যদি পাৰে ঠিক আছে তেতিয়াহ'লে আপুনি ফ্লো চাৰ্টছ ঠিক আছে বা ডায়গ্ৰামছ ঠিক আছে ফ্লো চাৰ্টছ ডায়গ্ৰামছ বা মেপছ ঠিক আছে এইবিলাক আপুনি ইনকৰ্পৰেট কৰিব আপোনাৰ আনচাৰ্ছ কেইটাত ঠিক আছে যিবিলাক আপুনি আনচাৰ্ছ কেইটা লিখিব সেইকেইটাত এইকেইটা বস্তুকেইটা ইনকৰ্পৰেট কৰিলে ওকে আনচাৰটোও দেখিব ধুনীয়া হয় প্লাছ আপুনি মাৰ্কছো বেছি পাব ওকে সো দিছ ইজ আনাদাৰ থিং ছেকেণ্ডলি আপুনি যেতিয়া লিখিব ওকে এক্সামিনেশ্যনত যেতিয়া লিখিব আপোনাৰ যোনটো আনচাৰ্ছ হয় আনচাৰ্ছত এটা ষ্ট্ৰাকচাৰ আপুনি লিখিব আপুনি এনেকুৱা নহয় যে আপুনি যদি আপুনি ধৰি লওক ভাল পেৰাগ্ৰাফ লিখে তেতিয়াহ'লে মই পেৰাগ্ৰাফ মানুহৰ যিবিলাক মানুহে পেৰাগ্ৰাফ লিখি ভাল পায় সিহঁতৰ কথা কৈ আছো সো যোনে সেইবিলাক লিখে তো আপোনালোকে প্লিজ আণ্ডাৰলাইন কৰিব নেপাহৰিব আনচাৰ্ছ কেইটাত মানে ইম্পৰ্টেণ্ট পইণ্ট যিবিলাক আছে বা ইম্পৰ্টেণ্ট ৱৰ্ডছ বা চেণ্টেন্সেছ কেইটা আছে আণ্ডাৰলাইন কৰক ঠিক আছে আণ্ডাৰলাইন দ্য চেণ্টেন্সেছ ইম্পৰ্টেণ্ট চেণ্টেন্সেছ অৰ ৱৰ্ডছ ঠিক আছে এইটো আপুনি কৰিব তেতিয়াহ'লে কি হয় দিছ মেক্স দ্য জব ইজি ফৰ দ্য এক্সামিনাৰ সিমিলাৰলি যোনে পইণ্টছত লিখি আছে আপোনালোকেও টাইটেল দি কিনে সেইকেইটা আণ্ডাৰলাইন কৰিব চেষ্টা কৰিব ঠিক আছে যেতিয়া আপোনাৰ তাতে টাইম নাই আপুনি ভাবি আছে যে এক্সামিনেশ্যনত বেছি টাইম নাই দেন ডোন্ট গো ফৰ ৰাইটিং এলাবৰেট আনচাৰ্ছ মানে আপুনি পেৰাগ্ৰাফ ৱাইজ আনচাৰ নিলিখি কিনে আপুনি ডাইৰেক্ট পইণ্ট ৱাইজ আনচাৰটো লিখি দিয়ক আপুনি মাৰ্কছ পাব ওকে পইণ্ট ৱাইজ লিখিলেও মাৰ্কছ পায় এইটো কিন্তু ভুল নোশ্যন হয় যে যোনে এলাবৰেটলি একেবাৰে ধৰি লওক ভালকে পেৰাগ্ৰাফ ৱাইজ লিখি সিহঁতে মাৰ্কছ পায় নহয় পইণ্ট ৱাইজ লিখিলেও মাৰ্কছ পায় পইণ্ট ৱাইজ লিখি মানুহে ACS APS হৈছে ঠিক আছে সো এইটো আপুনি নেভাবিব যে তেনেকুৱাও হয় ঠিক আছে কথাটো বুজি পাইছে আপুনি কিন্তু মোষ্ট ইম্পৰ্টেণ্টলি আপুনি ৰিভিশ্যনটো আপোনাক কৰিবই লাগিব ওকে আচ্ছা নতুন কিবা মেটেৰিয়েল আপোনালোকে ইউজ নকৰিব ওকে কিবা পঢ়িব নাযাব আপোনালোকে যিকেইটা বস্তু পঢ়ি আহিছে ওকে সেইকেইটাই আপুনি পঢ়ক that means stick to less materials আৰু stick to your materials যিবিলাক আপুনি প্ৰিপেয়াৰ কৰিছে বা আপুনি জানে সেইকেইটা অলৰাইট এইকেইটা মেটেৰিয়েলছে আপুনি ষ্টিক কৰক সেইকেইটাৰ ওপৰতে আপুনি পঢ়ি থাকক বা এড অন কৰক কিন্তু নতুনকে আপুনি একো নোট মেকিং কৰিব নাযাব বিকজ টাইম নাই এতিয়া নোট মেকিঙৰ কাৰণে সেই সময়টো আপুনি আৰু বেছি ৰিভিজন কৰিবৰ কাৰণে ইনভেষ্ট কৰি দিয়ক ঠিক আছে কথাটো বুজি পাইছে আপোনালোকে আই হোপ মই আপোনালোকক ভালকে বুজাব পাৰিছো যে কেনেকুৱাকে এইকেইদিন প্ৰস্তুতিটো ল'ব লাগিব অলৰাইট সো আপোনালোকে ভালকে প্ৰস্তুতি লওক আশা কৰিছো যে আপোনালোকে উত্তীৰ্ণ হ'ব সবে ভালকে পঢ়ক ওকে এণ্ড বেষ্ট উইচেছ ফ্ৰম মাই চাইড বেষ্ট উইচেছ ফ্ৰম আড্ডা 24/7 নৰ্থ ইষ্ট চাইড ঠিক আছে সো যোৱাৰ আগত কিছুমান বস্তু মই আমাৰ যিবিলাক ষ্টুডেণ্টছ আছে সিহঁতৰ কাৰণে আৰু আপোনালোকৰ কাৰণেও মই কৈ দি আছো যে এই যে 10,000 ভেকেঞ্চিজ আহিব যে গভৰ্ণমেণ্টৰ পৰা সো তাৰ কাৰণে আমি এটা ফ্ৰী বেচ লৈ আহি আছো সো এইটো একেবাৰে ফ্ৰী হয় বেচটো সো ইয়াতে মক টেষ্ট ডিছকাশ্যনছ থাকিব প্ৰেক্টিছ পেপাৰ্ছ থাকিব ই বুক থাকিব আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ থাকিব সো যোনে ইফ ইউ আৰ ইণ্টাৰেষ্টেড ঠিক আছে
so please join the batch because বেছি সময় নাই আৰু batch আৰম্ভ হ'ব কাৰণে so join as fast as you can ঠিক আছে and use the code free ঠিক আছে যদি যেতিয়া আপুনি চাব যেতিয়া আপুনি এপত নহলে বা আপুনি ষ্টৰত গৈ কেনে বা ধৰি লওক বাই ওয়েবসাইট গৈ আছে আপুনি যোনটো কুপন কোড আছে তাতে আপুনি ফ্ৰী দিব so batch will turn it will be free ঠিক আছে okay আমাৰ এটা mock test হৈ আছে অলৰাইট DME ৰ কাৰণে that is on 31st May so this is absolutely free so জুনে জুনে ধৰি লওক আপোনালোকে প্ৰিপেয়াৰ কৰি আছে please register yourself alright and come in this mock appear in this mock same way SSC যোনটো CHSL ৰ কাৰণে আছে 23rd May ঠিক আছে আমাৰ এটা mock test হৈ আছে so get yourself registered and appear for these mocks okay test packs কোনোবা যদি লব বিচাৰে with lifetime validity it is going on please use the code okay Y775 to get the additional discount যদি Y775 কাম use নকৰে তেতিয়াহলে type in SY775 all right আৰু এটা mandatory selection sale চলি আছিল flat 17% off চলি আছিল so any person who is actually taking some course you will get this discount ঠিক আছে here also type in the code to get additional discount on this ঠিক আছে 17% ৰ ওপৰতো আৰু additional discount আপোনালোকে পাই যাব আৰু জুনে জুনে খালি mock test লব বিচাৰি আছা for group C group D examinations you can take that also you will have with detailed solution ঠিক আছে it is for DME APDCL BTC ADRE all right okay আৰু কিছুমান batches আপোনালোকে already জানে আমাৰ APSc mains ৰ কাৰণে mock test series চলি আছে all right so mock test series এটা আছে with 12 full length mock test and with model answers ঠিক আছে this is very important so BTC যোনটো BTR region আছে হিহঁতৰ কাৰণে যে 5000 vacancies আহি আছে তেওঁৰ কাৰণে হিহঁতৰ কাৰণে এটা special batch আনা হৈ আছে that is related to BTC ADR ঠিক আছে here you will have complete preparation with 60 plus mock tests and 5 ebooks similarly target CTET ৰ কাৰণে আনা হৈ আছে okay আমাৰ ইতিমধ্যে এটা APSc batch যোনটো foundation batch আছে হেতু আনা হৈ আছে বা স্টার্ট হৈছে ঠিক আছে ইয়াতে আপুনি with GS book kit or without GS মানে book kit আপুনি লব পাৰিব and this is a very important batch because এইটো next year APSc ৰ কাৰণে এই batch আনা হৈ আছে where students will be guided from prelims till interview তাৰ মানে prelims ৰ পৰা interview লকে আপোনাক সব preparation কৰোৱা দায়িত্ব আমাৰ ঠিক আছে আৰু DME batch is going to start very soon so জুনে জুনে DME ৰ কাৰণে আপোনালোকে প্ৰিপেয়াৰ কৰি আছে you can actually enroll in this batch this is a very comprehensive batch ঠিক আছে 60 plus mock test plus 5 ebooks থাকিব previous years questions ও থাকিব APDCL কিটো আছে ঠিক আছে আৰু ASSAM MAHAPACK জুনে জুনে গোটে grade 3 grade 4 ৰ কাৰণে ট্ৰাই কৰি আছে ইহঁতৰ কাৰণে এই ASSAM MAHAPACK টো হয় don't forget to use the code Y775 this is very important to get the discounts all right app to আপোনালোকে ডাউনলোড কৰিব appৰ লিংকটো আমাৰ ডেসক্ৰিপচনত দিয়া আছে ঠিক আছে and keep watching Adda 24/7 Northeast channel please subscribe to it like to it share it and comment it thank you so much